ওদালগুৰিৰ মাজবাট আঞ্চলিক বন বিভাগৰ সফল অভিযান। অভিযানত বৃহৎ সংখ্যক অবৈধ কাঠভৰ্তি ট্ৰেক্টৰ জব্দ বনকৰ্মীৰ দলৰ। শুক্ৰবাৰে নিশা মাজবাট আঞ্চলিক বন বিভাগৰ ৰেঞ্জাৰ জগদীশ বসুমতাৰীৰ হাতত অহা এই গোপন খবৰৰ ভিত্তিত মাজবাট আঞ্চলিক বন সংমণ্ডলৰ বিট অফিচাৰ মিণ্টু বড়োৰ নেতৃত্বত চিকাৰীডাংগাৰ বেলচি নালা অঞ্চলত চলোৱা অভিযানত 119 কেবি কাঠভৰ্তি ট্ৰেক্টৰ জব্দ কৰিবলৈ সক্ষম হয়। অৰুণাচল দিশৰ পৰা ট্ৰেক্টৰেৰে চোৰাংকৈ সৰবৰাহ কৰি থকা অৱস্থাতে বনকৰ্মী দলে এই মূল্যৱান হালদি চাপ কাঠখিনি জব্দ কৰে। জব্দকৃত কাঠখিনিৰ আনুমানিক বজাৰ মূল্য প্ৰায় 3 লাখ টকা হ'ব বুলি অনুমান কৰিছে বন বিভাগৰ ৰেঞ্জাৰে। মাজবাটৰ পৰা যতীন নাথৰ ৰিপৰ্ট, নৰ্থ ইষ্ট লাইভ টুডে। আৰু কাঠখিনি ক'ৰ আছিলে? কাঠখিনিটো আমাৰ এৰিয়াটো নহয়, এইটো অৰুণাচল পৰা অনা কাঠখিনি। আপোনালোকৰ অভিযান আছিল নে কিবা চ'ৰ্চ আছিল? আমি ৰিলায়েবল চ'ৰ্চৰ পৰা এইটো গম পাইছিলোঁ, মানে মানে ওলাব বুলি গম পাইছিলোঁ আমি, তাৰ কাৰণে আমি এটা ঠাইত ৰখাই থাকিছিলোঁ। অভিযান চলাই আছিল? অভিযান চলাই আছিল। কিমানমান টকাৰ কাঠ হ'ব? প্ৰায় এইটো 2-2.5 লাখ মানৰ কাঠ মিলো হ'ব। এনেকুৱা অভিযান আপোনালোকৰ অব্যাহত থাকিব নেকি? আমাৰ অভিযান তেনেকৈ অব্যাহত থাকিব সদায়।